হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 হোটেল প্ৰাইভেট জব ভেকেঞ্চি। তো হোটেলৰ ফালৰ পৰা কেইটামান পোষ্ট মুকলি কৰিছে। যদি আপোনালোকে হোটেলত প্ৰাইভেট জব কৰিব বিচাৰে বা যিসকলে প্ৰাইভেট জব বিচাৰি আছে, যদি ইণ্টাৰেষ্টেড হয়, আজি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা ডিগ্ৰী ডিপ্ল'মা কেণ্ডিডেটসকললৈকে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে যথেষ্ট পৰিমাণৰ ভাল চেলাৰী দিয়া হ'ব আৰু হোটেলৰ পোষ্ট মুকলি কৰিছে। আজি 1 নম্বৰ পোষ্টটো হৈছে Urgently required Counselor and Business Development Manager for Guwahati Branch Office। তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ব্ৰাঞ্চ অফিচৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ইয়াতে আপোনালোকৰ কাউন্সিলৰ আৰু বিজনেছ ডেভেলপমেণ্ট মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ কাৰণে চেলাৰীটো দিয়া হ'ব 25,000 পৰা 50,000 টকা প্ৰতিমাহে দৰমহা আপোনালোকে পাই যাব জব কেইটা কৰা বাবদ। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা ৰিজিউম চেণ্ড কৰি দিব আৰু ছাবজেক্ট লাইনত আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰিবলৈ একেবাৰে নেপাহৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱান্টেড ফিমেল কেয়াৰটেকাৰ ফৰ এ হোম ষ্টে ইন জোৱাই মেঘালয়। তো এই পোষ্টটো মুকলি কৰা হৈছে ফিমেল কেয়াৰটেকাৰৰ বিভাগত। তো ঘৰতে যোনসমূহ পেচেণ্ট থাকে সেই পেচেণ্টৰ কেয়াৰ কৰিবৰ কাৰণে কেয়াৰটেকাৰ মাতা হয় আৰু সেই ফিমেল কেয়াৰটেকাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰিছে মেঘালয়ত পোষ্টটো মুকলি কৰা হৈছে। যদি কোনোবা ইণ্টাৰেষ্টেড হয় মেঘালয়ত কেয়াৰটেকাৰৰ বিভাগত জব কৰিবৰ কাৰণে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। চেলাৰী দিয়া হ'ব 13,000 টকা প্ৰতিমাহে দৰমহা। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9362046104 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তো পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা একো মেনশ্যন কৰা হোৱা নাই। আপোনালোকে যদি শিক্ষাগত অৰ্হতা বাকী গোটেইখিনি আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল জব ভেকেঞ্চি ফৰ মেনশ্যন দ্য পোষ্ট। তো এই পোষ্টটো মুকলি কৰা হৈছে হোটেলৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে। যিসকলে হোটেলত জব কৰিব বিচাৰে বহুতে কমেণ্ট কৰি থাকে হোটেলৰ পোষ্ট আনিবৰ কাৰণে। তো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় আজি হোটেলৰ পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু কেইজন মানে কমেণ্ট কৰি আছে মৰিগাঁও পোষ্ট লাগে, নগাঁও পোষ্ট লাগে। তো মৰিগাঁও পোষ্ট বৰ্তমান মুকলি হোৱা নাই। যদি যেতিয়াই মই মৰিগাঁও পোষ্ট মুকলি হোৱা পাওঁ তো আপোনালোকৰ কাৰণে আপডেট লৈ আহিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব। মৰিগাঁও পোষ্ট আহিলে মই আপডেট দি দিম। তো ইয়াতে যোনটো হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে চিকিউৰিটি গাৰ্ডৰ বিভাগত। ইয়াৰ কাৰণে 8 পাছৰ পৰা ডিগ্ৰী ডিপ্ল'মালৈকে আবেদন কৰিব পাৰিব, মানে গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰিছে ড্ৰাইভাৰৰ বিভাগত। ড্ৰাইভাৰক গাড়ী চালকৰ বিভাগত পোষ্ট মুকলি কৰিছে। তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু ইয়াৰ কাৰণে আপোনালোকৰ LMV ড্ৰাইভিং লাইচেন্স থাকিব লাগিব আৰু গাড়ী চলাব জানিব লাগিব, গাড়ী চলোৱাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তাৰপিছৰ পোষ্টটো মুকলি কৰা হৈছে ৰেষ্টুৰেণ্ট ছাৰ্ভিচৰ বিভাগত। ইয়াৰ কাৰণে 8 পাছৰ পৰা ডিগ্ৰী ডিপ্ল'মালৈকে আবেদন কৰিব পাৰিব। তাৰপিছতে হাউচকিপিঙৰ বিভাগত পোষ্ট মুকলি কৰিছে। তো হাউচকিপিঙৰ পোষ্ট কেইটাৰ কাৰণে 8 পাছ, 10 পাছ আৰু 12 পাছ সকলে আবেদন কৰিব পাৰিব।
তাৰ পিছতে পোষ্ট আছে কম্পিউটাৰ অপাৰেটৰ বিভাগত ইয়াৰ কাৰণে এক্সপিৰিয়েন্স বিচাৰিছে 3 বছৰ কম্পিউটাৰ অপাৰেটৰত কাম কৰা তো কন্টাক্ট নম্বৰ দিয়া হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে 8638778580 এই নম্বৰ কেটাত যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লোকেশনটো হৈছে মঙ্গলদৈত এই পোষ্ট কেটা মুকলি কৰা হৈছে যদি কোনোবাই মঙ্গলদৈত হোটেলত জব কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱানে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব আৰু ইয়াৰ কাৰণে দৰমহা কিমান টকা কি দিয়া হ'ব আপোনালোকে গুটেখিনি এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে পাতি ল'ব পাৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱাৰ্ড ফৰ জয়ানগৰ গুৱাহাটী ব্ৰাঞ্চ অফিচ তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী জয়ানগৰত থকা এটা ব্ৰাঞ্চ অফিচৰ কাৰণে পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে 20টা টেলিকলাৰ বিভাগত পোষ্ট মুকলি কৰিছে যদি কোনোবা ইন্টাৰেস্টেড হয় টেলিকলাৰত জব কৰিবৰ কাৰণে তো 20টা পোষ্ট মুকলি কৰা হৈছে ইয়াতে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ইয়াৰ কাৰণে আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব 15ৰ পৰা 30000 টকা পৰ্যন্ত আপোনালোকক প্ৰতি মাহে দৰমহা দিয়া হ'ব টেলিকলাৰৰ পোষ্টৰ কাৰণে সেকেন্ড পোষ্ট মুকলি কৰিছে দুটা ফিমেল এইচআৰ মেনেজাৰৰ বিভাগত তো সেকেন্ড পোষ্ট কেটা ফিমেল সকলে অকল আবেদন কৰিব পাৰিব দুটা পোষ্ট মুকলি কৰা হৈছে এইচআৰ মেনেজাৰৰ বিভাগত আৰু ইয়াৰ কাৰণে স্যালাৰিটো দিয়া হ'ব 25ৰ পৰা 40000 টকা প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব এই পোষ্ট কেটা কৰা বাবদ যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট মেনশন কৰা হোৱানে পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব আৰু পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰা বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে request team leader in a reputed financial institute তে পোষ্টটো মুকলি কৰা হৈছে ফাইনান্সিয়েল ইনষ্টিটিউটৰ ফালৰ পৰা টিম লিডাৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে আপোনালোকক স্যালাৰি দিয়া হ'ব 50000 টকা প্ৰতি মাহে দৰমহা এজ লিমিট 35 ইয়াৰ্স প্লাস ক্যান্ডিডেট বিচৰা হৈছে যদি আপোনালোকে এই পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9365577908 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো মেনশন কৰা হোৱানে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডেলিভাৰী বয় বিভাগত পোষ্ট মুকলি কৰিছে ডেলিভাৰী জবত বহুকেটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমতে পোষ্ট মুকলি কৰিছে এক্সপ্ৰেছ বেছ ডেলিভাৰী বয় বিভাগত ইয়াতে যোনটো এক্সপ্ৰেছ বেছ কোম্পানী আছে ডেলিভাৰী এই কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে যদি আপোনালোকে এক্সপ্ৰেছ বেছ ডেলিভাৰী বয় বিভাগত জব কৰিব বিচাৰে প্ৰথমৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে বহুকেটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে লোকেশনসমূহ হৈছে মঙ্গলদৈ বিজয়নগৰ গুৱাহাটী 6 মাইল গড়চুক নগাঁও ৰঙিয়া লখিমপুৰ নাৰায়ণপুৰ গহপুৰ আৰু যোৰহাট তো এক্সপ্ৰেছ বেছ ডেলিভাৰী বিভাগত এই লোকেশনসমূহত পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত ডেলিভাৰী বয় বিভাগত জব কৰিব বিচাৰে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে সেকেন্ড কোম্পানীটো হৈছে সুইগি ইনষ্টামাৰ্ট ডেলিভাৰী বয় তো সুইগি ইনষ্টামাৰ্ট ডেলিভাৰী বয় বিভাগত পোষ্ট মুকলি কৰা হৈছে এটা জব লোকেশন মেনশন কৰিছে গুৱাহাটী উলুবাৰী গণেশগুৰি আৰু 6 মাইলত পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে সুইগিত কাম কৰিব বিচাৰে গুৱাহাটী উলুবাৰী গণেশগুৰি বা 6 মাইলত তো এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো দুইটা পোষ্টৰ কাৰণে আপোনালোকক স্যালাৰিটো ডেইলি পেমেন্ট কৰা হ'ব ডেইলি আপোনালোকক পেমেন্টটো কৰি দিব স্যালাৰি হিচাপত
শিক্ষাগত অৰ্হতা এই পোষ্ট কেইটাৰ কাৰণে কোনো ধৰণৰ শিক্ষাগত অৰ্হতা মেনশ্যন কৰা হোৱা নাই ইয়াতে তো আপোনালোকে 8 পাছৰ পৰা ডিগ্ৰী ডিপ্লোমালৈকে যোনসকল কেণ্ডিডেট আছে সকলোৱে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব তো যিহেতু ডেলিভাৰী বয় বিভাগৰ পোষ্ট হয় দুইটাই সেইবাবে আপোনালোকক বাইক বা স্কুটি থাকিব লাগিব লগতে আপোনালোকৰ ড্ৰাইভিং লাইসেন্স আধাৰ কাৰ্ড পেন কাৰ্ড আৰু বেংক পাছবুক এই গুটেকেটা আপোনালোকৰ ডকুমেন্ট ক্লিয়াৰ লাগিব আৰু গাড়ীৰ আৰসি থাকিব লাগিব তো এই গুটেকেটা আপোনালোকৰ ডকুমেন্ট ক্লিয়াৰ লাগিব এই পোষ্ট কেটাৰ আবেদন কৰিবৰ কাৰণে আৰু পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে ইয়াত আপোনালোকক কন্টাক্ট নম্বৰ দিয়া হৈছে 7638890475 এই নম্বৰ কেটাত যোগাযোগ কৰি আপোনালোকে এই দুইটা পোষ্টৰ কাৰণে বাইক স্কুটি কেনেকুৱা কি লাগিব ডকুমেন্ট কি লাগিব বা ড্ৰাইভিং লাইসেন্স লাগিব নে নাই এই সকলোখিনি আপোনালোকে ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে এই কন্টাক্ট নম্বৰটো যোগাযোগ কৰি দুইটা পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যদি পোষ্ট কেটা শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহা কালিলৈ